অঁ, নিশ্চয়কৈ প্ৰলয়ংকাৰী বানপানীৰ ফলত আচলতে যিসমূহ কাৰেণ্ট, সেই কাৰেণ্ট নথকাৰ বাবে এজন যুৱকে আচলতে এখন মোবাইল চাৰ্জৰ প্ৰতিষ্ঠান খুলিছে আমি দেখিবলৈ চেষ্টা কৰিছোঁ। এয়া বিশ্ব ঘূৰা গাঁও। আচলতে এনেদৰে এই যিজন যুৱক, তেখেতে আচলতে এই মোবাইলৰ যি চাৰ্জ, এই চাৰ্জৰ ব্যৱস্থা কৰিছে আৰু প্ৰতি ঘণ্টাত আচলতে এই মোবাইল চাৰ্জৰ বাবে 30 টকাকৈ লয় আৰু এঘণ্টা সময় আচলতে মোবাইলটো চাৰ্জ দিয়ে আৰু এটা জেনেৰেটৰ আৰু কিছু বৈদ্যুতিক সামগ্ৰী ব্যৱহাৰ কৰি আচলতে এনেদৰে মোবাইল চাৰ্জৰ ব্যৱস্থা কৰিছে। আৰু এই যি আচলতে ব্যৱস্থা, সেই ব্যৱস্থাৰ বাবে কিন্তু ৰাইজো উপকৃত হৈছে, কিয়নো কাৰেণ্ট নথকাৰ বাবে মোবাইলটো ব্যৱহাৰ কৰিব নোৱাৰে। বানপানীত যিসকল লোক বানপানীত পৰিছে তেখেতসকলে মোবাইলটো ব্যৱহাৰ কৰিব নোৱাৰে। মই ভাইটি এটা আছে, তেওঁৰ পৰা কথা পাতিবলৈ চেষ্টা কৰিম। আচলতে এইটো যিটো আইডিয়া, এইটো আইডিয়াটো ক'ৰ পৰা? এইটো আইডিয়াটো আচলতে এজন খুৰা হয়, খুৰাজনে বাসাবাৰীৰ পৰা আহিছিলে। এই খুৰাজনে আহি পেলাই এয়া মানে যিটো যোগাৰ মানে চলিবৰ কাৰণে এইটো হেৰি কৰি লৈছে। এইটো হুণ্ডা আছে, হুণ্ডা তেল ভৰাইটো চলাই গমে পায় আৰু বৰ্ডত কানেকশ্যন কৰি পেলাই এইটো চাৰ্জ দিয়া হয়। এঘণ্টাত ফুল চাৰ্জ হৈ যায়। 30 টকা লোৱা হয় এটা মোবাইলত এঘণ্টা সময়ত। নিশ্চয়কৈ ভাইটিজনে জনালে আচলতে এঘণ্টা সময় চাৰ্জ দিয়ে আৰু তাৰ বিনিময়ত 30 টকা লয়। এজন গ্ৰাহক আছে, তেখেতৰ পৰা জানিব আপুনি মোবাইল চাৰ্জ দিছে গ্ৰাহক নাম বুলি সেয়া লগত আহিছে আজি এতিয়ালৈকে 4-5টামান হৈছে আৰু বেছি সময় অহা নাই, বেছি সময় হোৱা অহা নাই। 30 টকাকৈ এক লিটাৰ তেলত 45 মিনিটহে যায় যাব, 30টামান যাবগৈ। নিশ্চয়কৈ এই যি বহন ক্ষমতা, এই জেনেৰেটৰটো বহন ক্ষমতা আচলতে 30টা মোবাইল চাৰ্জ দিব পাৰে। এজন যুৱক আছে, মই কথা পাতিম ভাইটি। আচলতে এই যি ব্যৱস্থাটো কি বেয়া হৈছে নেকি? নাই নাই, ব্যৱস্থাটো ঠিকেই হৈছে, কাৰণ ইয়াত কোনো মানে ইলেক্ট্ৰিচিটিৰ কোনো মানে কিছু কাটি দি দিছে। কিন্তু এতিয়া মানে কি, আমাৰ মোবাইল ফোনো বহুত জৰুৰী হয়, আমি কানেকশ্যন মানে কি ফোন চোন কৰিবৰ কাৰণে লাগে, আৰু আমাৰ ইয়াত ইলেক্ট্ৰিচিটি বৰ্তমান নাই, যাৰ কাৰণে এইটো মানে যোগাৰ আমি এটা কৰিছোঁ আৰু। নিশ্চয়কৈ আচলতে এনেদৰে আচলতে এটা নতুন বুদ্ধিশালী আচলতে এনেদৰে যিসমূহ মোবাইল, সেই মোবাইলসমূহ চাৰ্জ দিয়াৰ ব্যৱস্থা কৰিছে ঘোঁৰা গাঁৱৰ কেইজনমান যুৱকে।